লাখ গ্রাহকৰ বাবে এই মুহূৰ্তত লৈছো এটা ডাঙৰ খবৰ এফালে জিঅ' ৰিচাৰ্জৰ নিৰিক বৃদ্ধি আৰু জিঅ' ৰিচাৰ্জৰ নিৰিক বৃদ্ধিৰ মাজতে এতিয়া জিঅ' বিশেষ উপহাৰ লৈ আহিছে জিঅ'ৰ গ্রাহকৰ বাবে এতিয়াৰে পৰা 51 টকাতে লাভ কৰিব আনলিমিটেড ডাটা তিনিটাকৈ নতুন প্লেন লৈ আহিছে জিঅ' এফালে জিঅ' ৰিচাৰ্জৰ নিৰিক বৃদ্ধি হৈছে আৰু নিৰিক বৃদ্ধিৰ মাজতে জিঅ'ৰ বাম্পাৰ অফাৰ জিঅ'ৰ লাখ লাখ গ্রাহকৰ বাবে গতিকে আপুনি যদি জিঅ' ব্যৱহাৰ কৰে তেন্তে আপুনিও এই প্লেনৰ লাভ উঠাব পাৰিব জিঅ'ৰ কোটি কোটি গ্রাহকলৈ এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ যদিহে আপুনিও জিঅ'ৰ গ্রাহক বা আপুনিও জিঅ' ব্যৱহাৰকাৰী তেন্তে আপোনাৰ বাবে এটা ভাল খবৰ নিৰিক বৃদ্ধিৰ মাজতে তিনিটাকৈ প্লেনত দিছে বিশেষ অফাৰ নতুনকৈ তিনিটাকৈ বুষ্টাৰ প্লেন জিঅ'ই উপহাৰ হিচাপে দিছে গ্রাহকৰ বাবে মাত্ৰ 51 টকাৰ ৰিচাৰ্জতে লাভ কৰিব আনলিমিটেড 5G ডাটা আনলিমিটেড 5G ডাটা লাভ কৰিব মাত্ৰ 51 টকাত 101 টকাৰ প্লেনত লাভ কৰিব 6GB 4G ডাটা সহ আনলিমিটেড ডাটা 101 টকাৰ প্লেনত লাভ কৰিব 5G আনলিমিটেড ডাটা আৰু এই তিনিটাকৈ নতুন প্লেন উপহাৰ হিচাপে দিছে জিঅ' এই তিনিটাকৈ প্লেনত জিঅ'য়ে আগবঢ়াইছে বিশেষ অফাৰ জিঅ'ৰ লাখ লাখ গ্ৰাহকৰ বাবে এই মুহূৰ্তত এটা ডাঙৰ খবৰ জনাই আছো 51 টকা 101 টকা আৰু 101 টকাৰ ডাটাত এই বিশেষ উপহাৰ আগবঢ়াইছে বা বিশেষ অফাৰ আগবঢ়াইছে জিঅ'ৰ গ্ৰাহকসকলৰ বাবে এফালে জিঅ'ৰ ৰিচাৰ্জ বৃদ্ধিৰ সময়ছোৱাতে ৰিচাৰ্জৰ যি নিৰিক বৃদ্ধি কৰা হৈছিল আৰু প্ৰতিটো নিৰিখত প্ৰতিটো ৰিচাৰ্জ প্লেনতে ক'ৰবাত যদি 50 টকা বৃদ্ধি পাইছিল ক'ৰবাত যদি 30 টকা বৃদ্ধি পাইছিল আন ক'ৰবাত 100 টকা পৰ্যন্ত বৃদ্ধি পাইছিল ক'ৰবাত আকৌ 200 টকা পৰ্যন্ত বৃদ্ধি পাইছিল জনতাৰ মূৰত সাধাৰণ গ্ৰাহকৰ মূৰত মাধৱৰ হুজোৱা দেখিবলৈ পোৱা গৈছিল জিঅ'ই কিন্তু ইয়াৰ মাজতে জিঅ'ৰ ৰিচাৰ্জ প্লেনৰ যি নিৰিক বৃদ্ধি কৰা হৈছে এই নিৰিক বৃদ্ধিৰ মাজতে জিঅ'ই এতিয়া বাম্পাৰ অফাৰ আগবঢ়াইছে গ্রাহকৰ বাবে আৰু বিশেষ প্লেন তিনিটা নতুনকৈ তিনিটা প্লেনৰ অফাৰ আগবঢ়াইছে আৰু এতিয়াৰে পৰা মাত্ৰ 51 টকা মাত্ৰ 51 টকাতে আনলিমিটেড 5G ডাটা লাভ কৰিব জিঅ'ৰ গ্ৰাহকসকলে 4G ডাটাটো 4G সেৱাটো এয়া উপলব্ধ হ'ব এই ডাটা গতিকে জিঅ'ৰ যিসকল গ্ৰাহক আছে তেওঁলোকৰ বাবে ভাল খবৰ যদিহে আপুনি জিঅ' ব্যৱহাৰকাৰী তেন্তে আপোনাৰ বাবে ভাল খবৰ কিয়নো নিৰিক বৃদ্ধিৰ পিছতে বহু লোকৰ মূৰত মাথাভাৰ সোধোৱা দেখিবলৈ পোৱা গৈছিল বহু লোকৰ চিন্তিত হোৱা দেখিবলৈ পোৱা গৈছিল কিয়নো বহু নিৰিক যথেষ্ট বৃদ্ধি পাইছিল ক'ৰবাত 30 টকা কোনোবা এটা প্লেনত যদি 50 টকা কোনোবা এটা প্লেনত যদি 100 টকা মাহেকীয়া যি প্লেন আছিল মাহেকীয়া প্লেনৰ ৰিচাৰ্জৰ নিৰিক বৃদ্ধি পাইছিল দুমহীয়া প্লেনৰ ৰিচাৰ্জৰ নিৰিক বৃদ্ধি পাইছিল তিনিমহীয়া প্লেনৰ ৰিচাৰ্জৰ নিৰিক বৃদ্ধি পাইছিল ছমাহ লগতে বছৰৰ এবছৰীয়া যি প্লেনৰ নিৰিক সেয়াও বৃদ্ধি পাইছিল ইয়াৰ সমান্তৰালকৈ যি ডাটা পেক আছিল সেই ডাটা পেকৰো আনকি নিৰিক বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছিল আৰু ইয়াৰ পিছতে সাধাৰণ জনতাৰ ওপৰত মাথা মাৰা সোধা দেখিবলৈ পোৱা গৈছিল জিঅ'ই কিন্তু এতিয়া জিঅ'ই বাম্পাৰ অফাৰ আগবঢ়াইছে জিঅ'ৰ গ্ৰাহকসকলৰ বাবে আৰু তিনিটাকৈ নতুন প্লেনৰ অফাৰ আগবঢ়াইছে উপহাৰ স্বৰূপে মাত্ৰ 51 টকা আৰু 51 টকা ৰিচাৰ্জতে এতিয়াৰে পৰা আনলিমিটেড ডাটা লাভ কৰিব 51 টকা ৰিচাৰ্জ কৰিলে আনলিমিটেড 5G ডাটা লাভ কৰিব গ্ৰাহকসকলে প্ৰথমটো প্লেন আৰু দ্বিতীয়টো হৈছে 101 টকাৰ প্লেন 101 টকাৰ যিটো প্লেন সেই 101 টকাৰ প্লেনত 6GB 4G ডাটা সহ আনলিমিটেড ডাটা লাভ কৰিব গ্ৰাহকসকলে 101 টকাৰ যিটো প্লেন 101 টকাৰ প্লেনত 5G আনলিমিটেড ডাটা লাভ কৰিব গ্ৰাহকসকলে আৰু এই তিনিটাকৈ প্লেন আগবঢ়াইছে জিঅ'য়ে বিশেষ অফাৰ বাম্পাৰ অফাৰ আগবঢ়াইছে আগবঢ়াইছে 51 টকা 101 টকা আৰু 151 টকাৰ বিশেষ অফাৰ আগবঢ়াইছে জিঅ'ৰ তৰফৰ পৰা গ্ৰাহকসকলৰ বাবে গতিকে যিসকল 5G বা 4G গ্ৰাহক আছে তেওঁলোকে এই অফাৰৰ লাভ উঠাব পাৰিব মাত্ৰ 51 টকা খৰচ কৰিলে হ'ল আপুনি আৰু মাত্ৰ 51 টকাতে আপোনালোকে আনলিমিটেড 5G ডাটা লাভ কৰিবলৈ সক্ষম হ'ব জিঅ'ৰ গ্ৰাহকসকলৰ বাবে জিঅ'ৰ গ্ৰাহকসকলৰ বাবে এই বিশেষ অফাৰ আগবঢ়াইছে এতিয়া জিঅ'ৰ তৰফৰ পৰা কিয়নো জিঅ'ৰ যি নিৰিক বৃদ্ধি পাইছিল ৰিচাৰ্জ প্লেনৰ আৰু ৰিচাৰ্জ প্লেনৰ নিৰিক বৃদ্ধি পোৱাৰ পিছতেই গ্ৰাহকসকলৰ ওপৰত মাধৱৰ সোধোৱা দেখিবলৈ পোৱা গৈছিল আৰু ৰিচাৰ্জ বৃদ্ধিৰ পিছতে বিভিন্ন প্ৰতিক্ৰিয়া সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছিল কিয়নো যথেষ্ট পৰিমাণে ৰিচাৰ্জৰ নিৰিক বৃদ্ধি পাইছিল আৰু 3 জুলাইৰ পৰাই সেই নতুন ৰিচাৰ্জ বৃদ্ধি পোৱাৰ যে নিৰিক সেই নিৰিক 3 জুলাইৰ পৰাই কাৰ্যকৰী হোৱা দেখিবলৈ পোৱা গৈছিল আৰু 3 জুলাইৰ পৰা গ্ৰাহকসকলে য'ত যিটো প্লেনত তেওঁলোকে আগতে যিমান 155 টকাৰ যদি ৰিচাৰ্জ কৰিছিল সেয়া তেন্তে তেওঁলোকে প্ৰয়োজনতকৈ বেছিকৈ ভৰিবলগীয়া হৈছিল যদিহে 239 ৰিচাৰ্জ কৰিছিল তেন্তে 239 ৰিচাৰ্জটো এতিয়া
299 ভৰিবলগীয়া পৰ্যন্ত হৈছিল জি ৰিচাৰ্জত কোনো ৰিচাৰ্জ প্ল্যানত 100 টকা পৰ্যন্ত বৃদ্ধি কৰা দেখিবলৈ পোৱা গৈছিল মুঠৰ ওপৰত প্ৰতিটো ৰিচাৰ্জৰ প্ল্যান মাহিলি প্ল্যান হওক বা এমহিয়া হওক বা এমহিয়া প্ল্যান হওক বা দুমহিয়া প্ল্যান হওক বা তিনিমহিয়া প্ল্যান হওক বা বছৰৰ যিটো প্ল্যান হওক বা ডাটা প্ল্যান হওক মুঠতে সকলোতে নিৰিখ বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছিল আৰু সেই নিৰিখ বৃদ্ধি পোৱাৰ পিছত এতিয়া জিঅ'ৰ গ্ৰাহকসকলৰ বাবে এইদৰে বিশেষ অফাৰ আগবঢ়োৱা হৈছে বা বাম্পাৰ অফাৰ আগবঢ়োৱা হৈছে জিঅ'ৰ তৰফৰ পৰা মাত্ৰ 51 টকা আপুনি ৰিচাৰ্জ কৰক আৰু 51 টকা ৰিচাৰ্জ কৰিলে আপুনি আনলিমিটেড 5G ডাটা লাভ কৰিবলৈ সক্ষম হ'ব কেৱল 5G বুলি নহয় 4G গ্ৰাহকসকলৰ তাতো এই ডাটা প্লেন সুবিধা উপলব্ধ হ'ব গতিকে যদিহে আপুনি জিঅ' ব্যৱহাৰকাৰী যদিহে আপুনি জিঅ'ৰ গ্ৰাহক তেন্তে আপুনিও এই সুবিধা উঠাব পাৰিব কিয়নো জিঅ'ৰ গ্ৰাহকসকলৰ বাবে এই নতুনকৈ 3টা বাম্পাৰ প্লেন আগবঢ়োৱা হৈছে নতুনকৈ আনলিমিটেড ডাটাৰ অফাৰ আগবঢ়োৱা হৈছে গ্ৰাহকসকলৰ বাবে গতিকে আপুনিও যদি জিঅ'ৰ গ্ৰাহক তেন্তে আপুনিও এই যে আনলিমিটেড ডাটাৰ অফাৰ এই আনলিমিটেড ডাটাৰ অফাৰৰ লাভ আপুনি উঠাব পাৰিব মাত্ৰ 51 টকা আপুনি খৰচ কৰিব লাগিব আৰু 51 টকা খৰচ কৰিলে আপুনি 5G আনলিমিটেড ডাটা লাভ কৰিব যেতিয়ালৈকে আপোনাৰ ৰিচাৰ্জ থাকিব আপোনাৰ ৰিচাৰ্জৰ যিটো বৈধতা অৰ্থাৎ আপুনি ধৰক মাহিলি যিটো আপুনি ৰিচাৰ্জ প্লেন কৰে বা আপুনি যদি দুমহীয়া ৰিচাৰ্জ প্লেন কৰে যদি আপুনি তিনিমহীয়া ৰিচাৰ্জ প্লেন কৰে বা যদি আপুনি বছৰৰ ৰিচাৰ্জ প্লেন কৰে সেই ৰিচাৰ্জ প্লেনৰ বৈধতা যেতিয়ালৈকে থাকিব ঠিক তেতিয়ালৈকে এই ডাটা প্লেনৰ বৈধতাও থাকিব অৰ্থাৎ আপুনি ৰিচাৰ্জ কৰিলে আজি যদি আপুনি মাহেকীয়া যিটো প্লেন মাহেকীয়া প্লেনৰ অৰ্থাৎ এমাহৰ বাবে যদিহে আপুনি আজি ৰিচাৰ্জ কৰিছে আৰু এমাহৰ বাবে আজি ৰিচাৰ্জ কৰাৰ পিছতে আপুনি যদি আজি আকৌ 51 টকাৰো যদি ৰিচাৰ্জ কৰে তেন্তে সেই মাহেকীয়া প্লেনৰ ৰিচাৰ্জটো যেতিয়ালৈকে বৈধতা থাকিব সেই 51 টকাৰ নেটপেকৰ যিটো বৈধতা সেয়াও সেই তেতিয়ালৈকে থাকিব গতিকে যেতিয়ালৈকে আপোনাৰ ৰিচাৰ্জ প্লেনৰ বৈধতা থাকিব তেতিয়ালৈকে এই ডাটা পেক বৈধতা থাকিব অৰ্থাৎ আপুনি আজিয়ে 51 টকা ৰিচাৰ্জ কৰিব পাৰে যেতিয়ালৈকে আপোনাৰ ৰিচাৰ্জ প্লেনৰ বৈধতা আছে তেতিয়ালৈকে আপুনি এই আনলিমিটেড ডাটা লাভ কৰিবলৈ সক্ষম হ'ব আৰু 51 টকাতে আনলিমিটেড 5G ডাটা প্ৰদান কৰিব জিঅ'ই জিঅ'ৰ লাখ লাখ গ্ৰাহকৰ বাবে কোটি কোটি গ্ৰাহকৰ বাবে এই মুহূৰ্তত ডাঙৰ খবৰ জনাই আছোঁ বাম্পাৰ অফাৰ আগবঢ়াইছে জিঅ'ই এক প্ৰকাৰ জিঅ'ৰ গ্ৰাহকসকলৰ ওপৰত মাধৱাৰ সোধা দেখিবলৈ পোৱা গৈছিল জিঅ' প্লেনৰ বা জিঅ' ৰিচাৰ্জ প্লেনৰ নিৰিখ বৃদ্ধিৰ পিছতে মাধৱাৰ সোধা দেখিবলৈ পোৱা গৈছিল সাধাৰণ গ্ৰাহকসকলৰ ওপৰত মাধৱাৰ সোধোৱা দেখিবলৈ পোৱা গৈছিল কিয়নো 100 টকা 200 টকা পৰ্যন্ত বৃদ্ধি পাইছিল জিঅ' ৰিচাৰ্জৰ নিৰিখ আৰু নিৰিখ বৃদ্ধি পোৱাৰ পিছতে কিন্তু হাহাকাৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছিল কিয়নো ৰিচাৰ্জ নকৰিলেও নহয় আৰু কৰিলেও যথেষ্ট টকা খৰচ কৰিবলগীয়া হয় তেনেস্থলত জিঅ'ৰ গ্ৰাহকসকলৰ বাবে এতিয়া এইদৰে বাম্পাৰ অফাৰ আগবঢ়োৱা হৈছে গতিকে এতিয়াৰ পৰা আপুনি 5G আনলিমিটেড ডাটা লাভ কৰিব মাত্ৰ 51 টকাত আপুনি 51 টকা খৰচ কৰিব লাগিব আৰু সেই 51 টকা খৰচ কৰিলে আপুনি 5G আনলিমিটেড ডাটা লাভ কৰিব যদিহে আপুনি 101 টকা খৰচ কৰে তেতিয়া আপুনি 6GB ডাটা লাভ কৰিব আৰু যদিহে আপুনি 151 টকা খৰচ কৰে তেতিয়া আপুনি আনলিমিটেড ডাটা লাভ কৰিবলৈ সক্ষম হ'ব জিঅ'ৰ গ্ৰাহকসকলৰ বাবে এই মুহূৰ্তত ডাঙৰ খবৰ জনাই আছোঁ আৰু জিঅ'ৰ তৰফৰ পৰা এই বাম্পাৰ অফাৰ আগবঢ়োৱা হৈছে গতিকে আপুনিও এই অফাৰৰ লাভ উঠাব পাৰিব জিঅ'ৰ প্ৰতিগৰাকী গ্ৰাহকে এই অফাৰৰ লাভ উঠাব পাৰিব আৰু আজিও আপুনি এই অফাৰৰ লাভ উঠাব পাৰিব এতিয়াৰ পৰা যদিহে আপুনি জিঅ' ব্যৱহাৰকাৰী বা আপুনিও যদি জিঅ'ৰ গ্ৰাহক তেন্তে এই খবৰটো নিশ্চয়কৈ আপোনাৰ বাবে গতিকে এতিয়াৰে পৰা আপুনিও জিঅ'ৰ এই যি উপহাৰ জিঅ'ৰ এই যি বিশেষ অফাৰ বা বাম্পাৰ অফাৰ এই বাম্পাৰ অফাৰৰ লাভ আপোনালোকে উঠাব পাৰিব যদিহে আপুনিও জিঅ'ৰ গ্ৰাহক বা যদিহে আপুনিও জিঅ' ব্যৱহাৰকাৰী গতিকে জিঅ'ৰ কোটি কোটি গ্ৰাহকৰ বাবে নিশ্চয়কৈ এক ভাল খবৰ এফালে নিৰিখ বৃদ্ধি আৰু নিৰিখ বৃদ্ধি যিহেতু 3 জুলাইৰ পৰা হৈছে আৰু 3 জুলাইৰ পৰা হোৱা নিৰিখ বৃদ্ধিৰ পিছতেই এতিয়া জিঅ'ৰ গ্ৰাহকসকলৰ বাবে এইদৰে বাম্পাৰ অফাৰ আগবঢ়োৱা হৈছে জিঅ'ৰ তৰফৰ পৰা আৰু এই অফাৰৰ আপুনি সুবিধা উঠাব পাৰিব মাত্ৰ 51 টকা মনত ৰাখিব মাত্ৰ 51 টকা আপুনি খৰচ কৰিব লাগে আৰু সেই 51 টকা খৰচ কৰিলে আপুনি আনলিমিটেড ডাটা লাভ কৰিবলৈ সক্ষম হ'ব 101 টকা খৰচ কৰিলে আপুনি 6GB 4G ডাটা লাভ কৰিব 151 টকা খৰচ কৰিলে আনলিমিটেড 5G ডাটা লাভ কৰিব গতিকে 51 টকা খৰচ কৰিলেও আপুনি আনলিমিটেড 5G ডাটা লাভ কৰিবলৈ সক্ষম হ'ব জিঅ'ৰ যিসকল গ্ৰাহকসকলৰ বাবে এই মুহূৰ্তত ডাঙৰ খবৰ জনাই আছোঁ বা ভাল খবৰ জনাই আছোঁ জিঅ'ৰ প্ৰতিগৰাকী গ্ৰাহকে এই সুবিধা উঠাব পাৰিব এই বাম্পাৰ অফাৰ উঠাব পাৰিব যিহেতু নিৰিখ বৃদ্ধিৰ মাজতে এতিয়া জিঅ'ৰ তৰফৰ পৰা এই বিশেষ অফাৰ বা বাম্পাৰ অফাৰ দিয়া হৈছে জিঅ'ৰ গ্ৰাহকসকলৰ বাবে আৰু জিঅ'ৰ গ্ৰাহকসকলে এই বিশেষ অফাৰৰ লাভ উঠাব পাৰিব আৰু মাত্ৰ 51 টকা খৰচ কৰিয়েই
আনলিমিটেড 5G ডাটা লাভ কৰিবলৈ সক্ষম হ'ব যেতিয়ালৈ আপোনাৰ ৰিচাৰ্জ প্লেনৰ বৈধতা থাকিব তেতিয়ালৈ এই ডাটা পেকৰো বৈধতা থাকিব গতিকে জিঅ' গ্ৰাহকসকলে 1000 টকা খৰচ কৰিব পাৰে আৰু 1000 টকা খৰচ কৰিয়ে আপুনি আনলিমিটেড 5G ডাটাৰ লাভ উঠাবলৈ বা সুবিধা উঠাবলৈ সক্ষম হ'ব পাৰে জিঅ'ৰ লাখ লাখ গ্ৰাহকৰ বাবে নিশ্চয়কৈ এক ভাল খবৰ